গাজা স্ট্রিপত অব্যাহত আছে রক্তস্নান প্রাণ নাহি রক্তক্ষয়ী সংঘর্ষ অব্যাহত আছে হামাস আর ইসরায়েলের ইসরায়েলে নিরবিচ্ছিন্ন রূপত ধারাবাহিক রূপত আক্রমণ অব্যাহত রাখিছে গাজা স্ট্রিপত এই আক্রমণে 33 দিনত ভরি দিলে হামাস নিখেক করার এই অভিযান হামাস উৎখাত করার অভিযান গাজা স্ট্রিপ জনশূন্য করার অভিযানত ব্রতী ইসরায়েল ডিফেন্স ফোর্স কি আকাশমার্গ কি স্থলপথ সর্বত্রে এটি আক্রমণ তুঙ্গত ইসরায়েলের গাজা স্ট্রিপত লক্ষ্য এটাই যে হামাস এইবার নিখেক হবই লাগিব ইসরায়েলের এই আক্রমণত বৈধভূমিত পরিণত হয়েছে গাজা স্ট্রিপ এই পর্যন্ত রাষ্ট্রসংঘই সদরি করা তথ্য অনুসরি 10,328 জন লোকের প্রাণহানি হয়েছে গাজা স্ট্রিপত এয়া সাধারণ লোক প্যালেস্তাইনি 10,000 অধিক লোকের মৃত্যু হয়েছে গাজা স্ট্রিপত ইসরায়েলের আক্রমণত অতি উদ্বেগজনক এখন ছবি রাষ্ট্রসংঘই বারে বারে প্রকাশ করে আহিছে আর তেনে সময়তে ইসরায়েলক যুদ্ধ বিরতির সম্মান করিবর বাবে বিভিন্ন পক্ষই বিভিন্ন ধরনের হেঁচা প্রয়োগ করে আছে কিন্তু যুদ্ধ বিরতি কোনো পদ্ধেই মানি নলয় ইসরায়েলে ইসরায়েলের অভিধানত যুদ্ধ বিরতি বলা কোনো শব্দই নাই এই কথা উল্লেখ করেছে প্রধানমন্ত্রী বেঞ্জামিন নেতানেহুয়ে আর ইসরায়েলের এই আক্রমণের বিরুদ্ধে ইতিমধ্যে ইসলামিক শক্তিসমূহ একগোট হয়েছে বিভিন্ন ধরনের ভাবুকি সকিয়নি প্রদান করে আছে এফালে ইসরায়েলক সকিয়নি আনফালে আমেরিকা সকিয়াই আছে একাংশ ইসলামিক শক্তিয়ে শেহতীয়াক ইরানের রাষ্ট্রপতিয়ে প্রধানমন্ত্রী নরেন্দ্র মোদীর সঙ্গে ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদীর সঙ্গে টেলিফোনিক বার্তালাপ করে এই বিষয়টি সন্দর্ভত আলোচনা করেছে হয় এতিয়া যুদ্ধ বন্ধ করিবর বাবে ভারতক সর্বোচ্চ শক্তি প্রয়োগ করিবলৈ অনুরোধ জনাইছে ইরানের রাষ্ট্রপতি ইব্রাহিম রাইজিয়ে হয় ইরানের রাষ্ট্রপতি ইব্রাহিম রাইজিয়ে ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদীক এতিয়া খাতনি ধরিছে যে যুদ্ধ বন্ধ করার ক্ষেত্রত ইসরায়েলক যুদ্ধ বিরতিত সম্মান করার ক্ষেত্রত ভারতে সর্বোচ্চ শক্তি প্রয়োগ করক বলে টেলিফোনিক বার্তালাপত অনুরোধ জনাইছে রাইজিয়ে প্রধানমন্ত্রী মোদীক যে সময়ত ইরানে ইসরায়েলক সকিয়াই আহিছে ইরানে লেবাননের সন্ত্রাসবাদী সংগঠন হিজবুল্লাক সমর্থন করে আহিছে হামাসক সমর্থন করে আহিছে হুথি সন্ত্রাসবাদীক ইরানে সমর্থন করে আহিছে তেনে সময়তে এইবার যুদ্ধ বন্ধ করিবর বাবে ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদীর যেন এক প্রকার শরণাপন্ন হয়েছে ইরানের রাষ্ট্রপতি ইব্রাহিম রাইসিয়ে রাইসিয়ে টেলিফোনিক বার্তালাপত কেইবাটাও বিষয়ের উপর আলোচনা করেছে বিশেষ গাজা স্ট্রিপত যে হত্যালীলা চলি আছে ইসরায়েলে যে হত্যাযজ্ঞ পাতিছে গাজা স্ট্রিপত এই সন্দর্ভত আলোচনা করেছে মোদীর সঙ্গে লগতে উপনিবেশিকতার বিরুদ্ধে ভারতের যে সংগ্রাম আছিল ভারতের স্বাধীনতার যে সংগ্রাম আছিল সেই সংগ্রামক উনুকাই দিছে টেলিফোনিক বার্তালাপত মোদীক লগতে উনুকাই দিছে গোষ্ঠী নিরপেক্ষ আন্দোলনের কথাও গোষ্ঠী নিরপেক্ষ আন্দোলনের অন্যতম গুড়ি ধরতা আছিল ভারত আর সেই গোষ্ঠী নিরপেক্ষ আন্দোলনের কথাও উনুকিয়াই দি এই মুহূর্তত ভারতক সর্বোচ্চ শক্তি প্রয়োগ করিবর বাবে যুদ্ধ বন্ধ করিবর বাবে এক প্রকার শরণাপন্ন হয়েছে মোদীর মোদীক খাতনি ধরিছে ইরানের রাষ্ট্রপতি ইব্রাহিম রাইসিয়ে হয় গোষ্ঠী নিরপেক্ষ আন্দোলন ভারতের প্রথম প্রধানমন্ত্রী জওহরলাল নেহরুর উদ্যোগত গোষ্ঠী নিরপেক্ষ আন্দোলন নন এলাইন মুভমেন্ট গঠন করা হয়েছে 1955 চনত দ্বিতীয় বিশ্বযুদ্ধের পিছতে দুই মহাশক্তি ইউএসএসআর আর নাটো বাহিনী এই দুই মহাশক্তিক লৈ ধরনের বিশ্বর পরিবেশের একটা সূচনা হয়েছিল বিশ্বত শীতল যুদ্ধের পর আরম্ভ করে বিভিন্ন ধরনের ঘটনা পরিঘটনা আর তারই মাজত একাংশ দেশ একগোট হয়েছিল যে নিরপেক্ষ ভূমিকা গ্রহণ করেছিল এই সমগ্র পরিস্থিতির সমগ্র প্রেক্ষাপটত আর যার বাবে কেইবাখনো দেশের প্রধানে এনেকা ধরনের একটা পদক্ষেপ গ্রহণ করে নিরপেক্ষ স্থিতি গ্রহণ করিবর বাবে নন এলাইন মুভমেন্ট গঠন করেছিল 1955 চনত নন এলাইন মুভমেন্ট গঠন করে বিশেষ কূটনৈতিক এটা পদক্ষেপ গ্রহণ করেছিল কৌশল গ্রহণ করেছিল 120 দেশে
গতিকে সেই যে 1955 চনত নন এলাইন মুভমেন্ট গঠন কৰিছিল ভাৰতে ভাৰত অন্যতম প্ৰতিষ্ঠাতা আছিল বা অন্যতম গুৰি ধৰোতা দেশ আছিল সেই নন এলাইন মুভমেন্টৰ আৰু সেই নন এলাইন মুভমেন্টৰ কথা উনুকিয়াই দিলে ইৰাণৰ ৰাষ্ট্ৰপতি গৰাকীয়ে মোদীক গতিকে তেনেস্থলত ভাৰতেও এনেকুৱা এটা স্থিতি গ্ৰহণ কৰক সাম্প্ৰতিক এই মধ্যপ্ৰাচ্যৰ সংঘাতৰ সময়ছোৱাত গতিকে মধ্যপ্ৰাচ্যৰ এই সংঘাত বা এই জুইকুৰা নুমুৱাৰ ক্ষেত্ৰত ভাৰতক সৰ্বশক্তি প্ৰয়োগ কৰিবৰ বাবে কাতৰ অনুৰোধ জনালে ইৰাণৰ ৰাষ্ট্ৰপতি গৰাকীয়ে আৰু এই ইৰাণক শেহতীয়াকৈ আমেৰিকাইও সকীয়াই দিছে যাতে ইৰাণে ইজৰাইলৰ যুদ্ধত হস্তক্ষেপ নকৰে হিজবুল্লাই যাতে ইজৰাইল হামাছৰ যুদ্ধত হস্তক্ষেপ নকৰে যদি হস্তক্ষেপ কৰে পৰিণাম ভয়ানক হ'ব সমগ্ৰ বিশ্বজুৰি ইয়াৰ পৰিণাম ভয়াবহ হ'ব বুলিও সকীয়াই দিছে আমেৰিকাই আমেৰিকাৰ সৈন্য বহি নাথাকে যদি ইৰাণে হস্তক্ষেপ কৰে এই যুদ্ধত আমেৰিকাৰ সৈন্যও জঁপিয়াই পৰিব ইৰাণৰ ওপৰত এই সকীয়নি ইতিমধ্যে আমেৰিকা দি থৈছে ইৰাণক তাৰ মাজতে এতিয়া ইৰাণে এনেকুৱা ধৰণৰ এটা কৌশল গ্ৰহণ কৰিছে য'ত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ শৰণাপন্ন হৈছে ভাৰতৰ শৰণাপন্ন হৈছে যুদ্ধৰ জয়কুৰা নুমুৱাবলৈ ভাৰতক এতিয়া কাতৰ অনুৰোধ জনাইছে সৰ্বশক্তি প্ৰয়োগ কৰিবৰ বাবে অনুৰোধ জনাইছে শেহতীয়াকৈ যদি চোৱা হয় ইজৰাইলে নিজৰ ৰাজনৈতিক পৰিকল্পনাৰ কথা প্ৰকাশ কৰিছে অন্য এটা প্ৰসংগলৈ আহিছোঁ যুদ্ধৰ ইজৰাইলে নিজৰ ৰাজনৈতিক পৰিকল্পনাৰ কথা প্ৰকাশ কৰিছে য'ত এই পৰিকল্পনা অনুসৰি এই যুদ্ধৰ পিছতে হামাছৰ এই যুদ্ধৰ পিছতে গাজা ষ্ট্ৰীপ সম্পূৰ্ণৰূপে ইজৰাইলৰ নিয়ন্ত্ৰণত ৰখাৰ এটা পৰিকল্পনা গ্ৰহণ কৰিছে অনিৰ্দিষ্ট কাললৈ সামগ্ৰিক নিৰাপত্তাৰ দায়িত্ব ইজৰাইলে ল'ব গাজা ষ্ট্ৰীপত যদি সেয়া হয় তেতিয়াহ'লে পেলেষ্টাইনৰ কোনো অধিকাৰ নাথাকিব গাজা ষ্ট্ৰীপত ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে এটা সংবাদ প্ৰতিষ্ঠানৰ আগত এই পৰিকল্পনাৰ কথা উল্লেখ কৰি কয় যদি ইজৰাইলৰ তাত নিৰাপত্তাৰ ব্যৱস্থা থাকিল হয় বা ইজৰাইলে যদি সামগ্ৰিক নিৰাপত্তাৰ দায়িত্ব ল'লে হয় পেলেষ্টাইনত বা গাজা ষ্ট্ৰীপত তেতিয়াহ'লে আজি এনেকুৱা ধৰণৰ এটা আক্ৰমণৰ ঘটনা হামাছে ইজৰাইল সংঘটিত কৰিব নোৱাৰিলে হয় বুলিও তেওঁ সংবাদ প্ৰতিষ্ঠানৰ সন্মুখত প্ৰকাশ কৰিছে আৰু এই যুদ্ধৰ পাছতে অনিৰ্দিষ্ট কালৰ বাবে সামগ্ৰিক নিৰাপত্তাৰ দায়িত্ব ইজৰাইলে গ্ৰহণ কৰাৰ পৰিকল্পনা গ্ৰহণ কৰিছে ইজৰাইলৰ সকলো উচ্চপদস্থ বিষয়া নেতাসকলে এই কথাত সমৰ্থন আগবঢ়াইছে যে যুদ্ধৰ পিছত অনিৰ্দিষ্ট কালৰ বাবে সামগ্ৰিক নিৰাপত্তাৰ দায়িত্ব গ্ৰহণ কৰিব ইজৰাইলে আৰু ইজৰাইলে যদি এই ব্যৱস্থা গ্ৰহণ কৰে তেতিয়াহ'লে পেলেষ্টাইনে আৰু এটা অংশ হেৰুৱাব লাগিব গাজা ষ্ট্ৰীপ হেৰুৱাব লাগিব গাজা ষ্ট্ৰীপত কোনো ধৰণৰ অধিকাৰ নাথাকিব পেলেষ্টাইনৰ এনেকুৱা ধৰণৰ এটা প্ৰেক্ষাপট এই মুহূৰ্তত ৰচনা কৰা হৈছে গাজা ষ্ট্ৰীপক লৈ ইজৰাইলৰ তৰফৰ পৰা ইফালে আমেৰিকাৰ বলত বলিয়ান হৈ ইজৰাইলে এই আক্ৰমণ চলাই থকাৰ প্ৰতিবাদত পেলেষ্টাইনী লোকসকলে বিভিন্ন প্ৰান্তত বিশ্বৰ বিভিন্ন প্ৰান্তত থকা পেলেষ্টাইনী লোকসকলে প্ৰতিবাদ সাব্যস্ত কৰি আছে শেহতীয়াকৈ আমেৰিকাতো পেলেষ্টাইনী লোকসকলে বাধা প্ৰদান কৰিছে আমেৰিকাৰ এখন যুদ্ধ জাহাজত এই সামৰিক বয়বস্তু জাহাজখনেৰে উঠাই থকাৰ সময়ত জাহাজত উঠাই থকাৰ সময়ত পেলেষ্টাইনী লোকসকলে অৱৰোধ কৰিছে পথ সেই সামৰিক বয়বস্তু জাহাজত উঠাবলৈ দিয়া নাই কাৰণ ইজৰাইললৈ এই সামৰিক অস্ত্ৰ শস্ত্ৰসমূহ প্ৰেৰণ কৰা হৈছে আমেৰিকাৰ তৰফৰ পৰা আৰু এই কাৰ্যত বাধা প্ৰদান কৰিছে পেলেষ্টাইনৰ লোকসকলে আমেৰিকাৰ ৱাশ্বিংটনৰ এটা বন্দৰত এনেকুৱা ধৰণৰ প্ৰতিবাদ সাব্যস্ত কৰিছে বাধা প্ৰদান কৰিছে সামৰিক জাহাজত আমেৰিকাৰ ইফালে আমেৰিকাৰ প্ৰতিৰক্ষা বিভাগে স্পষ্টীকৰণ দাঙি ধৰিছে যে কোনো ধৰণৰ ছাবমেৰিন এই মুহূৰ্তত মধ্যপ্ৰাচ্যলৈ প্ৰেৰণ কৰা নাই বা যিখন ছাবমেৰিন প্ৰেৰণ কৰা হৈছে সেই ছাবমেৰিনখন হৈছে গাইডেড মিছাইল ছাবমেৰিন এই ছাবমেৰিনখনে কোনো ধৰণৰ পাৰমাণৱিক অস্ত্ৰ নিক্ষেপ কৰিব নোৱাৰে বুলিও আমেৰিকাৰ প্ৰতিৰক্ষা বিভাগে স্পষ্টীকৰণ দাঙি ধৰিছে আনহাতে যদি মৃত্যুৰ পৰিসংখ্যালৈ আহোঁ মৃত্যুৰ পৰিসংখ্যা ক্ৰমাৎ বৃদ্ধি পাই আছে এতিয়া গাজা ষ্ট্ৰীপত ৰাষ্ট্ৰসংঘৰ কৰ্মীৰ মৃত্যু হৈছে সমান্তৰালকৈ 42 জনকৈ সাংবাদিকৰ মৃত্যু হৈছে এই মুহূৰ্তলৈকে গাজা ষ্ট্ৰীপত বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা পেলেষ্টাইনৰ সাংবাদিক লেবাননৰ সাংবাদিক ইজৰাইলৰ সাংবাদিক মৃত্যুমুখত পৰিছে 42 জনকৈ সাংবাদিক মৃত্যুমুখত পৰিছে এই মুহূৰ্তলৈকে যুদ্ধত গাজা ষ্ট্ৰীপত ইফালে যুদ্ধভূমিৰ পৰা আহিছে আন এটা গুৰুত্বপূৰ্ণ খবৰ যি সময়ত ইজৰাইলে পণবন্দী কৰি থকা প্ৰায় 241 জনকৈ লোকক মুকলি কৰি দিয়াৰ বাবে হামাছক দাবী জনাই আহিছে তেনে সময়তে হামাছৰ এটা শীৰ্ষ গোট কসম ব্ৰিগেডে সদৰি কৰিছে যে 12 জন পণবন্দীক মুকলি কৰি দিয়াৰ বাবে আগবাঢ়িছে হামাছ কিন্তু এতিয়া ইজৰাইলৰ ধাৰাবাহিক আক্ৰমণৰ বাবে মুকলি কৰি দিব পৰা নাই বুলি সদৰি কৰিছে কসম ব্ৰিগেড নামৰ শীৰ্ষ গোটটোৱে হামাছৰ এই গোটটোৱে অভিযোগ উত্থাপন কৰিছে যে ধাৰাবাহিক ৰূপত ইজৰাইলে যি আক্ৰমণ সংঘটিত কৰি আছে তাৰ পৰিপ্ৰেক্ষিতত 12 জন পণবন্দী
ইজৰাইলৰ পৰা 12 জন লোকক পনবন্দী কৰি গাজালৈ লৈ অনা হৈছিল আৰু সেই 12 জন লোকক মুকলি কৰি দিয়াৰ বাবে চেষ্টা চলাই আছে হামাসে কিন্তু পৰা নাই এতিয়াও কাৰণ ইজৰাইলে ধাৰাবাহিক আক্ৰমণৰ ঘটনা সংঘটিত কৰি আছে ইফালে ইজৰাইলে দাবী কৰিছিল যে 241 জন প্ৰায় 250 লোকক পনবন্দী কৰি বৰ্তমান হামাসে বন্দী কৰি ৰাখিছে গাজা ষ্ট্ৰিপত আৰু সেই সকল লোকক মুকলি কৰি দিবলৈ বারে বারে ইজৰাইলে দাবী কৰি আহিছে তাৰ মাজতে দুই ইজৰাইলী আৰু দুই আমেৰিকান নাগৰিকক ইতিমধ্যে মুকলি কৰি দিয়াৰ কথাও হামাসে সদৰি কৰিছে যি 7 অক্টোবৰৰ আক্ৰমণৰ পিছত পনবন্দী কৰি গাজালৈ লৈ আহিছিল হামাস সন্ত্ৰাসবাদীয়ে ইফালে ৰাষ্ট্ৰসংঘ যথেষ্ট উদ্বিগ্ন হৈ আছে এই বিষয়টোক লৈ কাৰণ এতিয়া কিহৰ বদ্ধভূমিত পৰিণত হৈছে গাজা ষ্ট্ৰিপ যত এই পৰ্যন্ত গাজা ষ্ট্ৰিপত 10328 জন লোকৰ প্ৰাণহানি হৈছে ৰাষ্ট্ৰসংঘই আগবঢ়াইছে এই পৰিসংখ্যাত তাৰ মাজত 4237 টা শিশুৰ মৃত্যু হৈছে 2719 গৰাকী মহিলাৰ মৃত্যু হৈছে ইফালে যদি চোৱা হয় ইজৰাইলত 1405 জনৰ মৃত্যু হৈছে গতিকে এই যুদ্ধত এই পৰ্যন্ত প্ৰায় 11000ৰো অধিক লোকৰ মৃত্যু হৈছে গতিকে শিশুৰ অধিকাৰ তথা সাধাৰণ পেলেষ্টাইনীৰ অধিকাৰৰ বাবে মাত মাতি আহিছে ৰাষ্ট্ৰসংঘই আৰু যাৰ বাবে এতিয়া ৰাষ্ট্ৰসংঘই সমগ্ৰ বিষয়টো গুৰুত্ব সহকাৰে লৈ যিকোনো পৰিস্থিতিত যুদ্ধ বন্ধ কৰিবৰ বাবে অহৰহ চেষ্টা চলাই আছে আৰু তাৰ মাজতে আমি জনাইছোঁ শেহতীয়া খবৰ যে ইৰাণ এতিয়া ভাৰতৰ শৰণাপন্ন হৈছে ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰাইছিয়ে প্ৰধানমন্ত্ৰী মোদীৰ সৈতে টেলিফোনিক বাৰ্তালাপ কৰিছে যি টেলিফোনিক বাৰ্তালাপত প্ৰধানমন্ত্ৰী মোদীয়েও যুদ্ধ বন্ধ হোৱাৰ প্ৰতি সঁহাৰি জনাইছে সমান্তৰালকৈ সাহায্য সামগ্ৰীৰ ক্ষেত্ৰত সহযোগিতা আগবঢ়োৱাৰ কথা প্ৰধানমন্ত্ৰী মোদীয়ে উল্লেখ কৰিছে 33 দিন হ'ল যুদ্ধৰ গতিকে এই জুইকুৰা কিমান দিনলৈ জ্বলিব সেয়া লক্ষণীয় হ'ব আৰু যি পৰিকল্পনা এতিয়া ইজৰাইলে গ্ৰহণ কৰিছে গাজা ষ্ট্ৰিপক লৈ গাজা ষ্ট্ৰিপ জনশূন্য কৰি অনিৰ্দিষ্টকাললৈ সামগ্ৰিক নিৰাপত্তাৰ দায়িত্ব গ্ৰহণ কৰিব ইজৰাইলে গাজা ষ্ট্ৰিপত